গাজাত ধুমুহা গতিত চলিছে ইজৰাইলৰ আক্ৰমণ। যিমানে দিন বাগৰিছে সিমানে আক্ৰমণ তীব্ৰতৰ হৈ উঠিছে ইজৰাইল ডিফেন্স ফৰ্চৰ গাজা ষ্ট্ৰীপত। এইবাৰ এখন হাস্পতালত ভয়ানক আক্ৰমণ ইজৰাইলী সেনাৰ। হয়, গাজাৰ চিকিৎসালয়ত ইজৰাইলী সেনাৰ ভয়ানক আক্ৰমণ। এই আক্ৰমণৰ ফলত অক্সিজেনৰ অভাৱত পাঁচজনকৈ ৰোগীৰ মৃত্যু। খান ইউনিছৰ নাছেৰ হাস্পতালত আক্ৰমণ চলালে ইজৰাইলী সেনাই। নাছেৰ হাস্পতাল, এই নাছেৰ হাস্পতালত হামাছৰ সামৰিক ঘাটি থকাৰ তথ্য লাভ কৰিছিল ইজৰাইলৰ সেনাই। ইমানেই নহয়, এই নাছেৰ হাস্পতালতে ইজৰাইলৰ পৰা বন্দী কৰি অনা, অপহৰণ কৰি অনা বহু পণবন্দীৰ মৃতদেহ লুকুৱাই থোৱাৰো তথ্য লাভ কৰিছিল ইজৰাইলী সেনাই। এক বিশ্বাসযোগ্য চোৰাংচোৱাৰ তথ্যৰ ভিত্তিত ইজৰাইলে বিগত এসপ্তাহ ধৰি ঘেৰি ৰাখিছিল এই নাছেৰ হাস্পতালখন আৰু তাতেই আক্ৰমণৰ ঘটনা সংঘটিত কৰে, ব্যাপক অভিযান চলায়। যি অভিযানত বিদ্যুৎ কৰ্তন হয়, সমান্তৰালকৈ খাদ্য পানীৰ ব্যাপক নাটনিয়ে দেখা দিয়ে আৰু তাৰ পিছত অক্সিজেনৰ অভাৱত পাঁচগৰাকীকৈ ৰোগীয়ে মৃত্যুক আঁকোৱালি লয়। উল্লেখযোগ্য যে এই হাস্পতালখনৰ একাংশ কৰ্মচাৰী 2023 চনৰ 7 অক্টোবৰত হামাছে ইজৰাইলত কৰা আক্ৰমণত হামাছক সহযোগিতা কৰা তথ্য লাভ কৰিছিল ইজৰাইলৰ সেনাই। তাৰে ভিত্তিত চলিল এই ভয়ানক আক্ৰমণ নাছেৰ হাস্পতালত। এফালে দক্ষিণ গাজা আৰু আনফালে ৰাফাতো চলিছে ভয়ানক আক্ৰমণ ইজৰাইলৰ। ৰাফাতো নিশা 2টাকৈ বিমান আক্ৰমণ ইজৰাইলৰ। এই আক্ৰমণত একেটা পৰিয়ালৰ 9জন সদস্যকে ধৰি কমেও 13জনৰ মৃত্যু হয় আৰু এনে পৰিস্থিতিত এতিয়া গাজাত স্থবিৰ হৈ পৰিছে যুদ্ধবিৰতিৰ আলোচনা। আমেৰিকাই অহৰহ চেষ্টা চলাই আছে যুদ্ধবিৰতিত কেনেদৰে সন্মত কৰিব পাৰি ইজৰাইলক। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে সঘনাই যোগাযোগ কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ সৈতে। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুক পেলেষ্টাইন ৰাষ্ট্ৰ গঠনৰ বাবে আহ্বান জনাইছে আৰু এই কথাত ক্ষুণ্ণ হৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে স্থিতি স্পষ্ট কৰি কৈছে যে পেলেষ্টাইনৰ স্থায়ী সমাধান সূত্ৰৰ বাবে কোনো আন্তঃৰাষ্ট্ৰীয় নিৰ্দেশনা গ্ৰহণ নকৰে ইজৰাইলে। যদি একাংশ ৰাষ্ট্ৰই একাংশ দেশে এককভাৱে স্বাধীন পেলেষ্টাইনৰ কথা কয় বা স্বাধীন পেলেষ্টাইনৰ নিৰ্দেশ দিয়ে, তেতিয়াহ'লে এয়া সন্ত্ৰাসবাদক পুৰস্কাৰ দিয়াৰ লেখীয়া হ'ব বুলি উল্লেখ কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে। সেয়েহে আক্ৰমণ অব্যাহত ৰখাৰ হুংকাৰ নেতানেহুৰ। যেতিয়ালৈকে হামাছ নিঃশেষ নহয়, যেতিয়ালৈকে হামাছে বন্দী কৰি ৰখা ইজৰাইলৰ লোকসকলক মুকলি কৰি নিদিয়ে, তেতিয়ালৈকে এই আক্ৰমণ চলাই যোৱাৰ হুংকাৰ প্ৰদান কৰিছে। ৰাফালৈকে এই আক্ৰমণ তীব্ৰতৰ হ'ব বুলি পুনৰ সকীয়াই দিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে। আৰু তেনে সময়তে CIA-ৰ সঞ্চালকগৰাকীও যুদ্ধবিৰতিৰ বাবে আলোচনা কৰিবৰ বাবে ইজৰাইল অভিমুখে ৰাওনা হৈছে। কিন্তু যুদ্ধবিৰতিৰ ক্ষেত্ৰত বাৰে বাৰে ইজৰাইলে স্থিতি স্পষ্ট কৰিছে যে যুদ্ধবিৰতি এতিয়া অসম্ভৱ, নিঃশেষ নোহোৱালৈকে আক্ৰমণ চলিব হামাছৰ বিৰুদ্ধে গাজা ষ্ট্ৰীপত।